sadi.com or Anupam Mittalok tokkor dibole ahise ahomor kegora kiman mohila kintu kene koi ei ghotokor kaam korise kegora kiman mohila aru tare mukhya mohila gora ki hoise Manjulika Sinha aru tekhete itimoddhe ahomor pray 107 khon bibah sompanno korise pray 107 goraki patra patrik ekelok korise online or joriyote na hoy nije goi kotha pati aru ei onusthan tur pray 3 bosor sompurno hoise কেবল পাত্রপাত্রী বিচাৰি দিয়াই নহয় ফেৰিটেল নামৰ এই অনুষ্ঠানটোৱে অসমৰ দুখীয়া যিসকল যুৱক যুৱতী আছে যিসকলে বিবাহ কৰিবলৈ আৰ্থিকভাৱে টনকিয়াল নহয় তেওঁলোকৰ প্ৰায় 50 খন বিবাহ বিনামূলীয়াকৈ সম্পন্ন কৰি দিছে আপুনি যদি পাত্রপাত্রী বিচাৰি আছে বা আপোনাৰ যদি উপযুক্ত বয়স হৈছে বিবাহৰ এতিয়াও আপোনালোকে পাত্র বা পাত্রী বিচাৰি পোৱা নাই তেতিয়াহলে সেই দায়িত্ব লব এই ফেৰিটেলে বা এগৰাকী মহিলাই যিগৰাকী মহিলাৰ নাম হৈছে মঞ্জলিকা সিনহা বাইদেউ গতিকে আহক ভিতৰলৈ যাওঁ খুব ধুনীয়া এটা অনুষ্ঠান সাবলৈ আৰম্ভ কৰিছে বাৰ্তালাপ মই চক্ৰপাণি পৰাখৰ এজে খটক হিচাপে নিজক যদি সিনাকি দিব লাগে মই বেয়া নাপাও ইতিমধ্যে তেওঁলোকে 108 খন বিবাহ খুব ধুনিয়াকে পাতি দিছে 100 নম্বৰ বিবাহখন কাৰ কাৰ মাজত হৈছিল এই কথাখিনি মই আপোনালোকক কৰিব বিচাৰিছো এওঁলোক হৈছে সেনচুৰি কৰিছে তেওঁলোকে 100 নম্বৰ বিবাহ তেওঁ হৈছে লোকে পাতি দিছে মোৰ নামটো জানি লম এবাৰ মোৰ নামটো অলয় জ্যোতি দাস আৰু আপোনাৰ নিৰ্মালি বৰুৱা 100 নম্বৰ বিবাহ এওঁলোকৰ মঞ্জলিকা সিনহা বা নমস্কাৰ নমস্কাৰ কথা বিয়া কিমান পাতিলে এতিয়ালৈকে আজি তাৰিখলৈকে 107 খন বিয়া পাতিলো ফেৰিটেল ৱেডিংৰ 107 খন হয় প্ৰথম যেতিয়া আহিছিলো তেতিয়া আৰম্ভ হৈছিলে নতুনকে আৰম্ভ কৰিছিলে বাহতে যে আমি পাত্রপাত্রী বিচাৰি দিম আৰু তেনেকে যাত্ৰা আৰম্ভ হৈ কেই বছৰ হ'ল বা আজি 3 বছৰ হৈছে ফেৰিটেল 2021 চনৰ পৰা আমি আৰম্ভ কৰিছিলো 9 মাৰ্চত আসলে জুয়া কালিয়ে আমাৰ 3 বছৰিয়া হ'ল কিন্তু আজি সানডে বুলি ভাবি আমি এই সেলিব্ৰেচনটো আজি কৰিছো ইট ইজ 108 খন 108 খন 107 খন বিয়া যে হ'ল অসমৰ কোন কোন জেগাৰ স্পেশালি কোন খিনি মানুহৰ হেল্প হ'ল সব অসমৰ আসলে সবে সুকে কিনারে সকলো ফালে আমাৰ ফেৰিটেল ৱেডিং ইতিমধ্যে গৈছে একদম যদি দূৰৰ বুলি কওঁ আমাৰ অসমৰ ছাইডৰ তিনিচুকীয়ালৈকে গ'ল আৰু ইফালে নলবাৰী আমাৰ বঙাইগাঁও তেনেকৈ হৈছে আৰু বেংগালোৰত পৰ্যন্ত বিয়া হৈছে মানে আমাৰ অসমীয়া ল'ৰা ছোৱালী এতিয়া বহুত পঢ়া শুনাৰ ক্ষেত্ৰত গৈ পেলাই বাহিৰত গুচি যায় আৰু বাহিৰত যোৱাৰ লগে লগে কি হয় মাক দেউতাকৰ এতে চিন্তা হৈ থাকে যে ল'ৰা ছোৱালী চাকৰি কৰি কৰি তাতে ব্যস্ত হৈ থাকে কিন্তু নিজৰ কাৰণে পাত্ৰ এজন বিচাৰি বা এগৰাকী বিচাৰি না তেতিয়া মাক দেউতাকৰ এক চিন্তা হৈ থাকে যে তেওঁলোকে মোৰ তালৈ আহি পেলাই কথা বতৰা পাতে পাতি লৈ পেলাই সোধে আৰু আপোনালোকৰ যদি এনেকৈ বেংগালোৰ ফালে লিংক থকা ল'ৰা বা এনেকুৱা কোনোবাই গাৰ্জেনে আপোনালোকক কৈ থৈ গৈছে তেতিয়া মই তেনেকৈ যোগাযোগখিনি কৰি দিওঁ আৰু তেনেকৈ আমাৰ বেংগালোৰ আৰু মুম্বাই বেছ ল'ৰা ছোৱালীৰ বিয়া হৈ গৈছে ঘটকৰ কামটো আপোনালোকে যিটো কৈছে মই আগৰ ভিডিঅ'টো কৈছোঁ ঘটক বুলিয়ে ক'ব পাৰি আমাৰ অসমীয়া ক'ব আৰু ঘটক বুলি কোৱাৰ কাৰণে মই কিছুমান জেগাত মোক মই ঠাট্টাও কৰিছে মই নকওঁ একো নহয় অসমীয়া ভাষা অসমীয়া ভাষা কিন্তু মই ঘটক বুলি আজিকালি আজিৰ দিনত মই ঘটক এজ এ ঘটক হিচাপে নিজক যদি চিনাকি দিব লাগে মই বেয়া নাপাওঁ মই বহুত ভাল মানে যিখিনি কাম কৰি মই ভাল পাইছোঁ আৰু চবতকৈ ডাঙৰ যেতিয়া সংসাৰ এখন মই গঢ়ি উঠাই মানে কৰি দিব পাৰোঁ তেতিয়া সেই মাজত সেই ঘটকৰ শব্দটো ক'ৰবাত উৰি যায় এতিয়া মোৰ এটা প্ৰশ্ন আছে আপুনি sadi.com অনুপম মিট্টাল আজিকালি শ্বাৰ্ক টেংকত খুব জনপ্ৰিয় তেখেত sadi.com তাৰপিছত মেট্ৰিমনিয়েল বহুত আছে এনেকুৱা এপ অনলাইন তেওঁলোকৰ বাবেতো আপোনালোকে এতিয়া একদম বেলেগ হেৰি হৈ গৈছে মানে আমাৰ এতিয়া এটা কথা হৈছে কি আমি ফেৰিটেল ৱেডিঙত সকলোৱে মানে কয় আপোনালোকৰ এপ এটা কিয় নাই ৱেবছাইট এটা কিয় নাই আমাৰ ৱেবছাইটটো মই ভাবিছোঁ যেতিয়া মই এজ চুন এজ ৱেবছাইট এটা কৰি দিম তেতিয়া মোৰ এই মই মানে এখন ইনষ্টিটিউশ্যন বা এটা কোম্পানী হৈ যাম এইটো মই সেইটো হ'ব বিচৰা নাই মোক মঞ্জুলিকা বা হিচাপে জানক ফেৰিটেল ৱেডিঙৰ বা বুলিয়ে জানক মই তেনেকৈ হিচাপে তেওঁৰ বা মাহী পেহী আইতা যি মানে মোৰ ৰোলটো মই সেই ডেজিগনেশ্যনত থাকিব বিচাৰোঁ আৰু সেই থাকি পেলাই মই মোৰ ভাগিন ভতিজা মোৰ ছোৱালী মোৰ তেওঁলোকৰ কাৰণে কেনেকৈ মাক এজনী মাক বা পেহী একোতে ভাবে মই সেই ৰোল হিচাপে মই সেইটো ৰোলত কৰি মই তেওঁলোকৰ বিয়াবিলাক কৰি দিব বিচাৰোঁ
মোক মানুহে তেনেকৈহে চিনি পাওক। মোক ফেৰিটেল ৱেডিং কিবা এটা www.fairytale.com মাৰি দিলে মোক দৰকাৰ নিচিনা একেই হৈ যাব, বেলেগৰ নিচিনা হৈ যাব। তেতিয়া আমিতো বেলেগ নহ'লোঁ ন। মঞ্জুলিকা বা আৰু এটা কওক, আপোনালোকৰ প্ৰচেছটো কেনেকুৱা? ধৰক এতিয়া মই ভিডিঅ' এটা বনালোঁ, আপোনাৰ নম্বৰটো দিলোঁ, আপোনাৰ লগত যোগাযোগ কৰিলে, ইয়াৰ আগৰ মোৰ ভিডিঅ' বকুলাকো তেনেকৈ যোগাযোগ কৰিছে আপোনালোকৰ, তো প্ৰচেছটো মোক আকৌ এবাৰ কৈ দিলে ভাল লাগিব। অঁ, প্ৰচেছটো হ'ল কি, আমাৰ প্ৰথমতেতো তুমিও জানা যে আমি ফেৰিটেল ৱেডিংটো একেবাৰে এটকা নোহোৱাকৈ আৰম্ভ কৰিছিলোঁ, কিন্তু এই পইচা লোৱাটো আমি আৰম্ভ কৰিলোঁ 2022 চনৰ জুনৰ পৰা, আৰু সেইটো তেতিয়া আমি 1000 এটা লৈছিলোঁ। এই 1000টো লোৱাৰ তাতে বিষয় এটা কাৰণ আছে সোমাই, যে আমাৰ তালৈ যেতিয়া আমি ফেৰিটেল ৱেডিংটো ষ্টাৰ্ট কৰিলোঁ, আমাৰ 21ৰ মাৰ্চত যেতিয়া ষ্টাৰ্ট কৰিলোঁ, ঠিক 21ৰ ডিচেম্বৰৰ ফালৰ পৰা আমাৰ তালৈ এনেকুৱা কিছুমান মানে কেণ্ডিডেট অহা হ'ল। তেওঁলোকে আমাক এটা প্ৰশ্ন লৈ অহা হ'ল, দে বাইদেউ আপোনালোকে অকল দে বিয়াখন যোগাযোগটোহে কৰি দিয়ে, আমি ফেৰিটেল ৱেডিঙৰ থ্ৰুৱেদি আমি কিবা হেল্পিং হেণ্ড নাপাওঁ নেকি, কিবা বেলেগ ধৰণৰ সহায় পাম নেকি? তে সেই কথাটো যেতিয়া আমাৰ ষ্ট্ৰাইক কৰিলে, তেতিয়া আমি গোটেইকেইগৰাকী যিখিনি আমাৰ ফেৰিটেল আছে, আমি তেতিয়া এটা NGO খুলিলোঁ। যে NGO এটা ষ্টাৰ্ট কৰিলোঁ, গোটেইকেইজনীয়ে NGO এটা ষ্টাৰ্ট কৰি ভাবিলোঁ যে আমি কিছুমান এনেকুৱা কাম ল'ম যাতে যিখিনি আমি অন্য মানে যিখিনি ধৰক আণ্ডাৰ প্ৰিভিলেজ দুখীয়া ল'ৰা ছোৱালী আছে, তেওঁলোকেও হয়তো আমি বিয়া বাৰু পাতি দিম, কিবা কৰিম, বা ফাইনেন্সিয়েলি তেওঁলোকক হেল্প কৰিব পাৰোঁ। তেতিয়া আমি 1000ৰ এই মানে এটা ৰেজিষ্ট্ৰেশ্যন ফি এটা লওঁ, আৰু আজিৰ তাৰিখত 1000 টকা এটা বহুত সৰু এমাউণ্ট ক'ব গ'লে, কিন্তু সেই গৈ গৈ এতিয়া আমাৰ এই বছৰৰ পৰা আমাৰ 1500 কৰিছোঁ। আৰু ইয়াৰ মাজত আমি কথাটো ক'ব বিচাৰিছোঁ যে এই যে আমি দেই 1000 বা 1500 টকাটো আমি লৈছোঁ বা এতিয়া ল'লোগৈ, এতিয়া মেইন কথাটো কি হৈছে না, এই পইচাটো কিন্তু গোজ বেক টু দ্য ছ'চাইটি। কেনেকৈ ছ'চাইটিত গৈ আছে, যে আমি লাষ্ট 11 মে' লাষ্ট ইয়েৰ আমি 26 জোৰা সমজুৱা বিয়া পাতিছিলোঁ। সেই সমজুৱা পিঠাৰ বিয়াত 3 লাখ টকাৰ বাজেট, আমি এখন মানে ছোৱালী আৰু ল'ৰা এজনৰ যিখিনি সপোন বিয়ালৈ, সেইখিনি সপোন আমি যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰিছোঁ, কৰি দিছোঁ। আৰু এতিয়া মোৰ হাতত 18খন বিয়া লাইনত আছে, এতিয়া তেওঁলোকক মোক এটা ডেট চাব দিছে, আমি এই পইচাবিলাক আকৌ তেওঁলোকৰ কাৰণে জমা কৰি আমি আকৌ তেওঁলোকক দি দিম, মানে বিয়াখন পাতি দিম, আকৌ এখন ৰভাত তেনেকৈ ডাঙৰকৈ 18খনৰ বিয়া হ'ব। আগতে 26খন কৰিছোঁ, এইবাৰ 18খনৰ টাৰ্গেট। আৰু তাৰ বাহিৰে আমি প্ৰতি বছৰে অল্ড এজ হোমতে গৈ গৈছোঁ বা অৰ্ফেনেজত গৈছোঁ। আৰু তাৰ মাজত আৰু এটা কথা কওঁ, যিহেতু ডিভৰ্চি আৰু উইডো আমাৰ তাত বহুত আহিছে, বহুত অহাৰ কাৰণে কি হৈছে, চবকে আমি বিয়া পাতি দিব পাৰিম দেই, সেইটো অকণমান সময় বয়স বহুত বস্তু আহি যায় কথা, সেইকাৰণে আমি তেওঁলোকৰ কাৰণে স্কিল ডেভেলপমেণ্ট প্ৰগ্ৰেম এটা কৰিলোঁ। তো আমি সেইকাৰণে বেকিং, তাৰপিছত আপোনাৰ এই কি কয় হেয়াৰ কাটিং, এইবিলাক আমি প্ৰগ্ৰেম আমি তেওঁলোকক স্কিল ট্ৰেইনিং আমি দি থাকোঁ। আমাৰ ছ'চাইটিত তেনেকুৱা কিছুমান মানুহ আমাৰ লগত জইন হৈছে, যে তেওঁলোকক আমি এটা খুব নমিনেল পে' এটা দিওঁ তেওঁলোকক, যে কিন্তু আমাৰ ছোৱালীকেইজনীক আমি ট্ৰেইন কৰাই আছোঁ, ডেট মিনছ তেওঁলোকে সেইটোৰেও তেওঁলোকে নিজৰ ভৰিৰ ওপৰত উঠিব পৰা সেই হ'ব। কিন্তু ইয়াৰ মাজত মই কিছুমান কথা আৰু এটা তোমাক ক'ব বিচাৰোঁ, ফেৰিটেল ৱেডিঙত এটা বস্তু মই মন কৰিছোঁ, মানে আমাৰ ছ'চাইটিততো বাৰু বয়স চয়সৰ কথা আছেই বাৰু, সেইটো মই নকওঁ, কিন্তু এই ডেট যিবিলাক অকণমান এজ বেছি হৈ যায়, ধৰা 38ৰ পৰা ওপৰৰ এজৰ ছোৱালীৰ কথা কৈছোঁ, আমাৰ তাত কিন্তু ছোৱালীবিলাক খুব কম মানে আৰামত আহি গৈছে, মানে দে হয় মই ছেকেণ্ড জীৱনৰ কথা ভাবিব লাগে বা মোৰ এইটো এজ ইমান হৈ গৈছে মই ভাবিব লাগে, কিন্তু তেনেকৈ নহয়, মতা মানুহখিনি অহা নাই সমৱেৰ, তেওঁলোকে মানে আৰু এনেকুৱাও এটা কথা আছে যে 40 বা 45ৰ এজৰ মানুহ এজনে পটককৈ 30ৰ ছোৱালীজনী বিচাৰি আহে, কিন্তু তেওঁলোকৰ 38, 35, 36ৰ ছোৱালী এজনীৰ কাৰণেও তো ভাবিব পৰা তেনেকুৱা, যদি কোনোবা তোমাৰ থ্ৰুৱেদিয়ে কৈছোঁ যদি কোনোবা আছে প্লিজ আমাৰ জইন কৰক, আমি তেনেকুৱা মানে বিয়া পাতি দিবৰ কাৰণে আমি মানে উৎসুক আৰু। ধন্যবাদ। আৰু দুবছৰেই হ'ল মই অহা, দুবছৰৰ আগৰ যিটো ভিডিঅ' আপোনালোকে মই লিংকটো দি দিম তলত গৈ চাব, সেইটো আৰু আজিৰ মাজত কিমান ডিফাৰেঞ্চ, কিমান আগবাঢ়িলে ফেৰিটেল ৱেডিং, চ' সেই বস্তুটো আপোনালোকে মন কৰিব। আৰু ধন্যবাদ মঞ্জুলিকা বা। আৰু আপোনাৰ টীমত এতিয়া মহিলা কিমান হ'লগৈ? আমাৰ মহিলা এনেইতো আমাৰ NGOটোত 5গৰাকী আমি ফাইনেল, আৰু এনেই এতিয়াতো আমাৰ এনেই গ্ৰুপটোতো 13,000ৰ ওপৰ মানুহ হ'ল, আৰু এতিয়া আমাৰ প্ৰফাইল হাতত অলমষ্ট 2000মান প্ৰফাইল
মোবাইল হাতত আছে কিন্তু আমি এতিয়াও এশ সাতখন হে কৰিব পাৰিছোঁ কিন্তু ইন দ্য লং ৰান আমি দেখিছোঁ আমি একেখন বিয়া পাতিব পাৰিম ক'ৰবাত ক'ৰবাত সমালোচনা আৰু বদনামো হৈছে কিয় হৈছে এইকেইটা সমালোচনা বদনাম হৈছে মানে যেতিয়া মই এইকেইটি 1000 টকাটো খুজি দিলোঁ তেতিয়া মানে মোক এটা দালাল শব্দটো ব্যৱহাৰ কৰিলে সেইটো মই অন্তৰত বৰ দুখ পালোঁ এইবাৰ মই দালাক হৈ গ'লোঁ হা এতিয়া মোৰ সেই শব্দটো মানে বহুত দিন বহুত হাৰ্ড কৰিলে কিন্তু মোৰ এন জি অ'খিনি আৰু মোৰ এই ফেৰিটেল ৱেডিং মেম্বাৰখিনি মোক বহুতখিনি মটিভেশ্যন কৰিলে যে বা আপুনি এই কথাটোত ই নকওক কাৰণ আপোনাৰ ভালখীয়া কামখিনিও চাওক হাঁ কাৰণ তেওঁলোকে মোৰ আজি এতিয়া বহুতৰ হয়তো বিয়া হোৱাও নাই ইও হোৱা নাই কিন্তু তেওঁলোকে মোৰ ওচৰত থিয় দিছে কিয় তেওঁলোকে মোৰ ওপৰত এটা ভৰসা কৰে বিশ্বাস কৰে কাৰণ মই তেওঁলোকৰ কাৰণে যিখিনি পাৰোঁ মই কৰি আছোঁ সেইখিনি কৰি আছোঁ আৰু ডেফিনেটলি এদিন হয় এদিন আৰু বিয়া বাৰুটো অকণমান মানে কপালতো লিখা বুলি কয় মিত্ৰ বিবাহ বিবাহ মৃত্যু সেইটো কথা সেয়াই আৰু ট্ৰাই কৰি আছোঁ আৰু আগলৈও যেন কৰি যাব পাৰোঁ সেইটোৱে আৰু ৰাইজৰ আশীৰ্বাদ থাকিলে নিশ্চয় কৰি যাব পাৰি বহুত ভাল কাম কৰি আছে আৰু সঁচাকৈ চাই থাকক ভিডিঅ'টো শেষলৈকে আৰু বহুত মানুহ আহি আছে ইতিমধ্যে মই কৈছোঁ 108খন বিয়া এওঁলোকে পাতি দিছে পাত্ৰ পাত্ৰী বিচাৰিছে আৰু তাৰ বাবে যথেষ্ট মানুহৰ পৰা তেওঁলোকে আশীৰ্বাদ পাইছে আৰু তাৰ ভিতৰতে এগৰাকী এটা কাপল আছে মোৰ লগত আৰু তেওঁলোকে ইতিমধ্যে বিবাহ পাশত আবদ্ধ হৈছে আৰু এই জাৰ্ণিটোত তেওঁলোক জড়িত হৈ আছে নমস্কাৰ জনাইছোঁ প্ৰথমে শুভেচ্ছা জনাইছোঁ দুয়োগৰাকীকে প্ৰথম বিয়া পতা কিমান দিন হ'ল আমাৰ জানুৱাৰী 21 তাৰিখে হৈ গৈছে জাষ্ট ৰিচেণ্ট আৰু আজি মাহ হ'ব হৈছে চ' ইয়াৰ জৰিয়তে চিনাকি ভাল লাগিছে আৰু গোটেইখিনি মানে কি তেওঁলোকৰ বাৰ চেষ্টা আৰু চেষ্টা মানে কি একেবাৰে পূৰা মিলাই দিলে আৰু সম্পূৰ্ণ সুখী দুইজনে একদম প্ৰথম কানেকশ্যনটো কেনেকৈ হৈছিলে বাৰ লগত তাৰ লগত আচলতে মানে ফেচবুকৰ পৰাই হ'ল বাৰ গ্ৰুপটো দেখিছিলোঁ গ্ৰুপটো দেখি মোৰ বায়ে কৈছিলে যে এইটো গ্ৰুপত কিবা হ'ব পাৰে নেকি মা তেনেকৈ আৰু তাৰপাছত মাৰ লগত চিনাকি দুবছৰৰ পৰা আমাক মানে বহুত হেল্প কৰিছে মায়ে ঘৰুৱা সম্পৰ্ক সময় লাগে খালি যেতিয়া বিচাৰি দিয়ে তেতিয়া আৰু এটা বেলেগ মজা লাগে কিন্তু কথাটো হ'ল তাতে বহুত ইমান বিশাল আৰু বহল মানে তাত কেনেকুৱা কি ঠিক আছে নিজৰ প্ৰফাইলটোতো নিজে চবেই ভাল বুলিয়ে লিখিব ন চ' কিন্তু ইয়াতে হ'ল বাহঁতৰ ঘৰৰ বাহঁতৰ প্ৰচেষ্টাটো আছিলে কি যে ইয়াতে চবকে জানি প্ৰথমতে লয় মানে নিজে কনফিডেঞ্চটো লৈ লৈ যায় আনক যদি সেইখিনি আগবঢ়াবলৈ যায় সেইখিনি কিমানখিনি মানে ধৰক কি বুলি কওঁ এতিয়া মানে যোগ্য সেই বস্তুটো তেওঁলোকে আগে মানে ছোৱালীগৰাকীয়ে হওক বা ল'ৰাজনৰে হওক দুইটা বস্তু আগতে তেওঁলোকে কনফিডেঞ্চটো লৈ লয় আৰু সেইটোকে আগবঢ়াই ছোৱালীজনীলৈ বা ছোৱালীজনীৰ কথাখিনি ল'ৰাজনলৈ মানে যিখিনি কথা হয়তো তেওঁক কৈছে বা তেওঁৰ কথাখিনি আমাক কৈছে সকলোখিনি সেইমতেই পোৱা গৈছে এতিয়া আমাৰ ক্ষেত্ৰতে কওঁ মই বাকীখিনিৰ কথা নকওঁ আমাৰ ক্ষেত্ৰতে কৈছোঁ যিখিনি কৈছে সেইখিনিকে পাইছোঁ আৰু হয়তো তেওঁও পাইছে চাগে নাজানো সেইটো তেওঁ সেয়া মাজৰ ঘটক তেওঁলোক হৈ পেলাই আমাক মিলাই দিছে এনেকৈ আৰু এনেকৈ 108খন বিবাহ তেওঁলোকে ইতিমধ্যে সুকলমে পাতিছে খুব ভাল লাগে এনেকুৱা হ'লে জনামতে আমাৰখন 100 নম্বৰ বিয়া হয়তো 100 এপিছ'ড আমি জনামতে বাহঁতে কৈছিলে চ' সেইটো আমাৰো ভাল লাগিছিল জানি পেলাই নিজৰ ভণ্টিৰ নিচিনাকে মানে মোৰ লগততো তেনেকুৱাই মানে একদম মনৰ পৰা মানে বুজি পায় যেনেকে বিচাৰো তেনেকুৱাই বহুত হেল্প কৰিছে থ্যাংক ইউ সো মাচ সকলোকে প্ৰথমে আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে মই শুভেচ্ছা আৰু অভিনন্দন জনাইছো আৰু বিশেষকৈ ইয়াত উপস্থিত থকা অতি কম সংখ্যক হ'লেও আমাৰ যিসকল জেন্টছ মেম্বাৰ আছে তেখেতসকলক মই স্পেচিয়েলি এটা ধন্যবাদ জনাইছোঁ কাৰণ তেওঁলোক সদায় যিহেতু ইয়াত আহিছে এইটো ইয়াকে সূচায় যে তেওঁলোকে আমাক সদায় ছাপোৰ্ট কৰি আছে মানুহৰ আমাৰ লাইফত আমি চালে আমি দেখা পাওঁ যে উইদাউট ছাপোৰ্ট আমি আগবাঢ়িব নোৱাৰোঁ কাৰণ প্ৰত্যেকৰে লাইফত ষ্ট্ৰাগল আছে মোৰ লাইফতো আছে সকলোৰে লাইফত আছে
কিন্তু কিবা এটা সাপোর্ট সিস্টেম নহলে আমি আগবাড়িব নোৱাৰোঁ। আজি ফেৰি টেল সোসাইটিয়ে যিখিনি থাৰ্ড ইয়াৰ থাৰ্ড এনিভাৰ্চাৰী তেওঁলোকে উদযাপন কৰিছে, এইটো সম্ভৱ হৈছে নিশ্চয় আমাৰ সমাজৰ সকলোৰে সাপোর্ট আছে। গতিকে মই তেখেতসকলক অভিনন্দন জনাইছোঁ, আজি এই শুভ দিনত তেওঁলোক আৰু আগবাঢ়ি যাওক। ফেৰি টেলৰ লগত মোৰ চিনাকি থ্ৰু মিডিয়া, ইলেক্ট্ৰনিক মিডিয়া। এদিন মই টিভিত তেখেতসকলৰ টক শ্ব' চাইছিলোঁ, চাই পেলাই মই খুব বেছি ভাল লাগিছিল। তেওঁলোকৰ যিখিনি অলপ মানে গতানুগতিক নহয়, অলপ ব্যতিক্ৰমী কথাবিলাক শুনি মোৰ ভাল লাগিছিল। আৰু তেওঁলোকৰ মানে কথাত মই দেখা পাইছোঁ এটা চিম্প্লিচিটি আৰু মানে এটা টেণ্ডেঞ্চি টু ৱৰ্ক ফৰ দ্য ছ'চাইটি। গতিকে তেনেকুৱা কিছুমান ফ'ৰ্চ আমাৰ ছ'চাইটিত দৰকাৰ, সেইকাৰণে আমি বাছি আছোঁ ছ'চাইটিখন। গতিকে মই তেখেতসকলক পুনৰ ধন্যবাদ জনাইছোঁ আৰু তেখেতসকলক যিখিনি তেওঁলোকে কাম কৰি আছে সেইখিনি যাতে আৰু আগুৱাই নিব পাৰে, আৰু বহল কৰিব পাৰে, তাৰ বাবে মই তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু যাতে এনেকুৱা ধৰণৰ ছ'চাইটিত আমাৰ অকল গুৱাহাটী বুলি নহয়, অসম বুলি নহয়, ভাৰতবৰ্ষতে যাতে তেওঁলোকে আৰু আগুৱাই যাওক, আৰু বাহিৰলৈ যাওক, সেইটো মই আশা কৰিছোঁ। বৰ বিশেষ নকওঁ, কাৰণ যিমানেই যি নহওক এই লেকচাৰ বোলা বস্তুটো সদায় মোৰ কাৰণে হ'লেও এটলিষ্ট বৰিং। গতিকে মই এইটো দিয়াটো খুব বেছি প্ৰিফাৰ নকৰোঁ। কিন্তু এটাই কথা কওঁ যে আজি যিটো নাৰী দিৱসৰ তেওঁলোকৰ যিটো সংগতি ৰাখি এইটো অনুষ্ঠানটো কৰিছে, এইটো এটা অতি শুভ দিন। কাৰণ আন্তৰ্জাতিক নাৰী দিৱস কিহৰ কাৰণে পালন কৰে এইটো নকয় যে আমি নিজকে কিবা এটা বেলেগ ধৰণৰ প্ৰজেক্ট হাইলাইট কৰিম, সেইটো নহয়। এইটো কাৰণেই পালন কৰিব লাগে যে আমি তেখেতসকলে যিখিনি এচিভাৰ্ছ মানে যিখিনিয়ে কষ্ট কৰি আছে, এতিয়াও ষ্ট্ৰাগল কৰি আছে, একেবাৰে মানে গ্ৰাছৰুট লেভেলত যিসকল লেবাৰাৰ্ছ মহিলাসকল, তেওঁলোকে এতিয়াও ষ্ট্ৰাগল কৰি আছে, তেখেতসকলক ধন্যবাদ দিবৰ কাৰণে, তেখেতসকলক এপ্ৰিচিয়েট কৰিবৰ কাৰণে। প্ৰত্যেকজনী নাৰীৰে সমাজৰ প্ৰতি যিটো অৱদান আছে, সেই অৱদানটোক স্বীকৃতি প্ৰদান কৰিবৰ কাৰণে বা ধন্যবাদ জ্ঞাপন কৰিবৰ কাৰণে আজি এই দিৱসটো পালন কৰিছে। ইয়াতে থকা প্ৰত্যেকগৰাকী মহিলাই সমাজৰ প্ৰতি অৱদান দিছে। তেওঁলোক হয় মাতৃ, জীৱনদায়িনী, তেওঁলোক হয় কাৰোবাৰ ছিষ্টাৰ, তেওঁলোকে সমাজৰ কাৰণে কিবা কৰিছে, আৰু নহ'লেও তেওঁলোক এটা মাল্টিটাস্কাৰ, বিভিন্ন কাম কাজ একে সময়তে কৰিব পাৰে, সেইটো পচিবল বেলেগৰ কাৰণে নহয়, মহিলাৰ কাৰণে পচিবল। ৰাতিপুৱা শুই উঠাৰ পৰাই ভাত ৰন্ধাৰ চিন্তা কৰাৰ পৰা ল'ৰা ছোৱালীক টিফিন কি দিব, তাৰপিছত ইভেন পূজা কৰাটোৰ দায়িত্বটো, ঘৰত পৰিয়ালৰ মংগল কৰাৰ দায়িত্ব, শহুৰ শাহু যিখিনি বৃদ্ধসকল থাকে তেওঁলোকৰ দায়িত্ব লোৱা, তাৰপিছত নিজে ৰেডি হৈ পেলাই অফিচলৈ যোৱা, কৰ্মস্থানলৈ যোৱা, কৰ্মস্থানত আকৌ নিজে প্ৰুফ কৰিব লাগিব যে হাউ এফিচিয়েণ্ট ইউ আৰ। কৰ্মস্থলীত চবেই চাব, এক মহিলাই কাম কৰিছে দেই, অলপ চাব লাগে কিমান পাৰফেক্টলি কৰিছে। অকণমান যদি ভুল হয় সেইটো বহুত ডাঙৰকৈ ব্লাষ্ট হৈ যায়, মহিলাৰ সৰু সৰু ভুল, কিন্তু তাতকৈ ডাঙৰ ডাঙৰ ভুল মাৰ্ডাৰ কৰিও মানুহবিলাক আৰামত আছে। গতিকে তেনেকুৱা ধৰণৰ ষ্ট্ৰাগল কৰিব লাগে। আকৌ বেক টু হোম, ঘৰত আহি পেলাই জিৰণি ল'ব জানো, জিৰণি নাপায়, তাৰপিছত আকৌ বাকীখিনি চম্ভালিব লাগিব, ল'ৰা ছোৱালী পঢ়া শুনা চাব লাগিব। গতিকে 24 hours ডিউটি কৰাৰ কাৰণে মই সকলোলে অভিনন্দন জনাইছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। থেংক ইউ।